নমস্কার আমার এই দাদা ভন্টি চেনেলত আপনাদের সকলকে স্বাগতম জানাইছো। আজি সোমবার হিসাবত গৈছে ধুনীয়া শিব মন্দিরলৈ। ভিডিওটো যাতে কোনো স্ক্রিপ্ট নকৰাকে চাই বলক এতিয়া মন্দিরলৈ যাই আছো আমি। আমি এতিয়া মন্দির পালো, গাড়ির পৰা নামিলো আৰু বলক এতিয়া মন্দিরটো দেখা আপোনালোকক আৰু আমিও চাওঁ। বন্ধুসকল, পাহাড়ৰ ওপৰত থকা এটা ধুনীয়া একদম ধুনীয়া শিৱ মন্দির ভীমাশংকৰ গড়চুকত আছে। ধুনীয়া একদম, মানে আজি সোমবাৰ যাতে আহিও ভাল লাগিছে আৰু আপোনালোককো দেখাই আছো, একদম পাৰ্ট বাই পাৰ্ট চাই লওক। এয়া ঘৰটো দেখা পাইছেনে? ইয়াত মানে ফ্ৰী খানা দিয়া হয়, অমৃত ভাণ্ডাৰা, ইয়াত পানীও দিয়া হয়, মানে আপোনালোকে যেতিয়া আহিব খাব পাৰিব। ইয়াত আমি শিৱ মন্দিরটো পোৱাৰ আগত এটা গণেশ মন্দির পাই ললো, যাতে সকলো পূজা করার আগত যাতে গণেশ পূজা করা হয় সেইভাবে আমার লগতে গণেশ বাবা সেবা করে লো। আহক গতি গণেশ মন্দিরত সেয়া করে ললো। আমি দাদাও সেয়া করে আছে, বাকি আইতা আর মামি হিসে আমার লগত আর টিকলাটো হিসে, দাদে সেয়া করে আছে। তারপর আমি যাম শিব মন্দিরত। বল চাই থাকিব ভিডিওটো শেষলৈ। এইডাল বোলে ৰুদ্ৰাক্ষৰ গছ, মানে আমিও ভালদৰে চিনি নাপাওঁ, কিন্তু মানুহ এজন শিকাইছে এইজন এইডাল ৰুদ্ৰাক্ষৰ গছ বুলি। যদি আপোনালোকে চিনি পায় হয়ে চাগে কৈছে, যেতিয়া চাই লওকচোন ভালদৰে। গৰুটো ইমান ভাল পাইছে, কাষৰ পৰা গুচা নাই, দেখিছে সিফালৰ পৰা আহিছে, সিফালত আহিছে, মৰম লাগে। কিবা এটা দি দিব লাগিব ন? চাওক না ইমান ধুনীয়াকে পদুম ফুল ফুলি আছে,
বহুত গিতা আছে ইয়াত লাগে দিয়া নাপায় ধুনীয়া লাগিছে চাওক না ইয়াত কি ধুনীয়াকে গণেশ বাবাক দিছে মানে হাতীটো কাটিছে কি ধুনীয়া হৈছে ন ভাল লাগিছে ইয়াতে চেণ্ডেলযোৰ ৰাখো ৰাখিবলৈ আমি যাওঁ ভিতৰত আহি পালো ভীমাৰ শংকৰ টাকিলি পাহাৰত অৱস্থিত জ্যোতিৰ্লিংগলৈ আহক আমি পানী দি নামি যাওঁ আহক আহক ধৰা হাতত ধৰা মই কিন্তু পানী ভয়ে কৰো মই পানী দাম্বাই নদী মই পানী খোৱা হৈয়ে খালি ইমান ঠাণ্ডা পানী এ যোৱা ৰাস্তাটো চাওকচোন কি ধুনীয়াকে পৰিপাতিকে দিছে একদম চাওকচোন দেখিছে সেইখিনি একদম বহুত ভাল লাগিছে একদম মানে জাগাখিনি ঠাইখিনি বহুত পৰিপাতি একদম দেখিছেনে কি ধুনীয়াকে ৰাখিছে চিজিলত ৰাখিছে একদম মন শান্ত পৰি গৈছে একদম আহকচোন আপোনালোকৰ চাই থাকক উপভোগ কৰক আপোনালোকৰো শান্ত পৰি যাব মন আহক এতিয়া আমি লাইনত লৈ আছো সেয়াটো কৰি লওঁ দীঘল লাইন কিন্তু পাম আহক আৰু মাই দিলে ৰবা মাইলা ইয়াতে ভীমা শংকৰ বাবা আৰু পাৰ্বতী মা একেলগে আছে আমি মা মা আৰু বাবাক দুয়োকে সেৱা কৰি নিলোঁ আৰু আপোনালোকে আহিব একেলগে সেৱা কৰিব পাৰিব বাকী বাবাৰ দৰ্শন কৰি ভালেই লাগিল বহুত মানে ভাবিলোঁ মনত আপোনালোকৰ কাৰণেও ভাবিলোঁ যাতে আপোনালোককো ভালে ৰাখে আৰু লগতে আমাকো ভালে ৰাখে বাকী আইতা বাবাৰ দৰ্শন কৰি কিনে লাগিল ভালে লাগিল ভাল লাগিল না মনটো পবিত্ৰ হৈ গৈছে না আমাৰ আইতা আমাৰ আইতা
Dekat sana? Oh. Eh? Oh, oh. Bulan, eh? Bulan. Oh. Aji potong pertama. Aji potong pertama. Bima Sengkola aji pertama sih. Kita konis bapak aru apa kayak kau ini na bye bye dulu video tuh ya tuh waktu kau itu jadi video tuh saya paling dislike comment share dan subscribe kalau tadi kalau tuh tuh hinkalan apa sih.